News 18 or Hatot Purise, Ganeshguri Hotta Kandor, CC Camera Visual. CCTV Visual of Sposto Crime Ikram Hotta Kandor of Visitor Mukamondo. Itimote Atok of Visitor Bipul Dasok, Polato Gotam Bushumotari Namor, An Eta of Visitor. Ami Protome Agurhailusu, CC Camera Visual. Ganeshguri, Lumahorka Hotta Kando, Bondue Bondo Hotta Kura, a Sanchilok or Gotona CCTV Visuals, a Mutot News 18 or Hatot. হত্যাকারীর মুখাবয়ব স্পষ্টকৈ তাত চিনাক্ত কৰিব পৰা হৈছে ইতিমধ্যে এটা অভিযুক্ত বিপুল দাসক আৰক্ষীয়ে কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে আনহাতে পলাতক অৱস্থাত এতিয়া গৌতম বসুমতাৰী নামৰ আন এটা অভিযুক্ত সোমবাৰে নিশা 9:16 মিনিটত সংঘটিত হৈছিল সেই হিহৰণকাৰী হত্যাকাণ্ড দলবদ্ধ আক্ৰমণত গণেশগুৰিৰ ৰাজপথত পৰি ৰছিল ইকৰাম হুছেইন চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছিল হেঙেৰাবাৰীৰ ইকৰামৰ গণেশগুৰিৰ বিশাল মেগামাটৰ সন্মুখত ঘটিছিল সেই লোমহৰ্ষক হত্যাকাণ্ড পলাতক হত্যাকাৰীৰ সন্ধানত দিশপুৰ আৰক্ষী অব্যাহত ৰাখিছে অভিযান ইয়া চিচিটিভিৰ ভিজুৱেল তাতে স্পষ্ট হৈছে কেনেদৰে দলবদ্ধভাৱে আক্ৰমণ কৰা হৈছিল ইকৰামক বন্ধুৱে বন্ধুক হত্যা কৰাৰ এই খবৰে তুলপাৰ লগাইছিল সমগ্ৰ গুৱাহাটী সদায় ব্যস্ত গণেশগুৰি ইয়া 9:16 মিনিটৰ ঘটনা এয়া সেই সময়ত যথেষ্ট যানবাহনৰ চলাচল অব্যাহত আছে বহু লোকৰ সমাগম তাৰ মাজতো গুৱাহাটী মহানগৰীৰ মাজমজিয়াত এনেদৰে গণপ্ৰহাৰৰ বলি হৈ এজন যুৱকে প্ৰাণ হেৰুৱাবলগীয়া হল এই হত্যাকাণ্ডৰ অভিযুক্ত এই গণপ্ৰহাৰৰ কাণ্ডত লিপ্ত থকা বিপুল দাস নামৰ অভিযুক্তক ইতিমধ্যে আটক কৰা হৈছে যদিও বাকী অভিযুক্ত এতিয়াও পলাতক হটিঠ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত বিৰিঞ্চি তদন্ত বৰ্তমান কি পৰ্যায়ত আছে যেহেতু এটা অভিযুক্ত এতিয়াও পলাতক হৈ আছে তাৰ মাজতে সিসি কেমেৰাৰ ভিজুৱেল তাতে স্পষ্ট হৈ পৰিছে আক্ৰমণকাৰীসকলৰ মুখাবয়ব নিশ্চয় জয়ন্ত আচলতে যিটো ঘটনা সোমবাৰে নিশা 9:15 মিনিটত সংঘটিত হৈছিল আৰু সেই ঘটনাস্থানত বৰ্তমান মই উপস্থিত আছো যে যি বিশাল মেগামাৰ্ট আছে বিশাল মেগামাৰ্টৰ সন্মুখত এটা রুল খাব আহিছিল যিজন ইকৰাম হুছেইন আৰু ইকৰাম হুছেইনে রুল খাব আহোঁতে তেওঁৰে যি বন্ধু আচলতে দুগৰাকী বন্ধু এজন বিপুল আৰু আনজন গৌতম তেওঁলোকৰ লগত কিছু কথাৰ আচলতে কটাকুটি হৈছিল আৰু কটাকুটি হোৱাৰ পাছত আচলতে বহু বেছি তেওঁলোকৰ পাছত যে সংঘৰ্ষ হৈছিল এনে নহয় আচলতে সেই যিগৰাকী ইকৰাম হুছেইন এই একাংশ স্থানীয় লোকে কোৱা মতে যে ইকৰাম হুছেইন আচলতে সেই সময়ত সুৰাসক্ত হৈ আছিল বাকী দুজন যি বন্ধু আছিল সেই দুজনো আচলতে সেই সময়ত সুৰাসক্ত হৈ আছিল আৰু সুৰাসক্ত হৈ থকা অৱস্থাত তেওঁলোকৰ মাজত কোনো কথাক লৈ আচলতে কথাৰ কটাকুটি হৈছিল আৰু মই এটা দৃশ্য এই মুহূৰ্তত দেখাব খুজিম যে এই স্থানতে যি স্থান এতিয়া দৰ্শকে দেখি আছে সেই স্থানতে আচলতে ইকৰামক দুই বন্ধুৱে আচলতে আক্ৰমণ কৰিছিল আৰু আক্ৰমণ কৰাৰ সময়ত আছে যিগৰাকী গৌতম বসুমতাৰী এই মুহূৰ্তত আচলতে পলাতক হৈ আছে সেই গৌতম বসুমতাৰীয়ে আচলতে মূৰত যেতিয়া আঘাত কৰিছিল সেই আঘাত কোনটো আছিল এই ঠাইখিনিত আচলতে ঢলি পৰিছিল ইকৰাম আৰু পৰৱৰ্তী সময়ত যেতিয়া ইকৰামৰ অৱস্থা সংকটজনক দেখিল তেতিয়া দুই বন্ধু আচলতে সেই স্থানৰ পৰা পলায়ন কৰিলে পৰৱৰ্তী সময়ত ইয়াত যিসকল ব্যৱসায়িক লোক আছে সেই লোকসকলে সেই ইকৰামক আচলতে বহুখিনি প্ৰাথমিক চিকিৎসা দিছিল আৰু এখন অটোত উঠাই হেঙেৰাবাৰী ঘৰলৈকে পঠাই দিছিল আৰু পৰৱৰ্তী সময়ত যেতিয়া তেওঁলোকৰ পৰিয়ালৰ লোকে সমীপতে থকা দিশপুৰ পলিক্লিনিকত ভৰ্তি কৰিছিল তাত চিকিৎসকে মৃত ঘোষণা কৰিছিল আৰু সমগ্ৰ বিষয়টোক লৈ যিহেতু দিশপুৰ থানাত তেওঁৰ পিতৃয়ে এখন এজাহাৰ দাখিল কৰিছিল প্ৰথম অৱস্থাত দিশপুৰ আৰক্ষীয়ে সমগ্ৰ ঘটনাটো গুৰুত্ব প্ৰদান কৰা নাছিল যেতিয়া নিউজ 18 অসম নৰ্থ ইষ্ট সমগ্ৰ বিষয়টোক লৈ যেতিয়া গুৰুত্ব সহকাৰে আমি বাতৰি পৰিৱেশন কৰিলোঁ তাৰ পিছতে আচলতে তৎপৰ হৈছিল দিশপুৰ আৰক্ষী আৰু সমগ্ৰ বিষয়টোক লৈ যেতিয়া তদন্ত কৰিছিল তেতিয়া সেই বিপুল দাসক আচলতে গ্ৰেপ্তাৰ কৰিছে আৰু যিগৰাকী গৌতম বসুমাৰী তেওঁৰ সন্ধানত বৰ্তমান অভিযান অব্যাহত আছে কিন্তু দেখা পোৱা গৈছিল যে কেৱল এটা সামান্য কথাতে এনেধৰণে লোকচক্ষুৰ আচলতে সন্মুখতে সেই সময়ত সেইগৰাকী ইকৰাম হুছেইনক এইখিনি যথেষ্ট লোকৰ সমাগম আছিল বিৰিঞ্চি চিচি কেমেৰাৰ ভিজুৱেলতো সেই দৃশ্যই স্পষ্ট হৈ পৰিছে যান বাহনৰ অবাধ চলাচল অব্যাহত আছে বহু লোকৰ সমাগম আৰু তাৰ মাজত এনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত হ'ল সামান্য এটা কথা সামান্য এটা কথাত এনেদৰে আইন হাতত তুলি লৈ গণপ্ৰহাৰ কৰিলে অতি বেয়াকৈ প্ৰহাৰ কৰিলে যাৰ পৰিণতিত ইকৰাম হুছেইনে প্ৰাণ হেৰুৱাবলগীয়া হ'ল গৌতমৰ ঘৰ ক'ত বৰ্তমান গৌতমৰ পৰিচয় কেনেদৰে আৰক্ষীয়ে লাভ কৰিছে কেনেদৰে অভিযান চলাই আছে বৰ্তমান গৌতম বসুমতাৰী আনটো অভিযুক্ত নিশ্চয় জয়ন্ত আচলতে সেই গৌতম বসুমতাৰীৰ ঘৰ সেই হেঙেৰাবাৰী অঞ্চলতে বুলি আমি জানিব পাৰিছোঁ আৰু তেওঁলোক আচলতে পূৰ্বৰ পৰাই বন্ধু তেওঁলোকে একেলগে আচলতে সেইদিনা সুৰাপান কৰিছিল নেকি সেই বিষয়টো আৰক্ষীয়ে চাই আছে
আৰু দেখা পোৱা গৈছে যে এই অঞ্চলত যিহেতু এতিয়া বাজেট ছেশ্যন চলি আছে আৰক্ষী অৰ্ধসামৰিক বাহিনীয়ে ইয়াত অনবৰতে আচলতে টহল দি আছিল সেই সময়ত ইয়াতে একাংশ ব্যৱসায়িক আছিল একাংশ লোক ইয়াত আচলতে ইয়াত সমাগম হৈ আছিল কিন্তু সকলোৱে আচলতে সমগ্ৰ দৃশ্য কেৱল চাইহে থাকিল কোনো এগৰাকী আগবাঢ়ি নাহিল প্ৰথম অৱস্থাত যে তেওঁলোকৰ যি মাজত হৈ থকা যি সংঘাত সেই সংঘাত আচলতে অঁতৰাই দুয়োকে আচলতে অঁতৰাই তিনিওক সেই স্থানৰ পৰা অঁতৰাই দিয়াৰ কাৰণে কোনো আচলতে পদক্ষেপ নললে নীৰৱ দৰ্শক হৈ চাই ৰল আৰু আপুনি কোৱাৰ দৰে বাজেট অধিবেশন চলি আছে কটকটীয়া নিরাপত্তা বেষ্টনী আরক্ষীর টহল গণেশগুড়িকে ধরে সমগ্র গুয়াহাটি মহানগরীতে রাজধানী গুয়াহাটিত তার পিছতো এনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত হল অতি দুর্ভাগ্যজনক বেরিঞ্চি ধন্যবাদ আপোনাক।